স্বাগতম জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ অৰুণোদয় আঁচনি চাৰ্ভে কৰাৰ সময়ত যিটো ফৰ্ম দেখিবলৈ পাইছে এই ফৰ্মটো এন চি চি কেডেটে যিসকলে ছাৰ্ভে কৰিব আহে তেওঁলোকে এইটো ফিল আপ কৰে আৰু আপোনাৰ ইয়াত দেখিবলৈ পাইছে ইয়াত চিৰিয়েল নম্বৰ আছে আৰু অৰুণোদয় আঁচনিৰ আইডি নম্বৰটো ইয়াত দিয়ে নামত অৰুণোদয় আঁচনি আছে তাৰ নামটো ইয়াত দিয়ে ধৰক অৰুণোদয় আঁচনিৰ যিটো আইডি আছে সেইটোৱেই মেইন অৰুণোদয় আঁচনিৰ আইডিটো ফিল আপ কৰাৰ সময়ত যদি কিবা ক্ষেত্ৰত দূৰ হৈ যায় তেতিয়াহ'লে অৰুণোদয় আঁচনি আইডিটো ফিল আপ কৰাৰ সময়ত যদি আপোনাৰ তাত অৰুণোদয় আঁচনিৰ আইডি থাকে আৰু সেই আইডিৰ লগত মিলিছে নে নাই সেইটো চেক কৰে তেতিয়াহ'লে বুৰ হৈছে নে শুদ্ধ হৈছে আপোনালোকে নিজেই চেক কৰিব পাৰিব কিন্তু আপোনাৰ তাত যদি অৰুণোদয় আঁচনি আইডি নাথাকে তেতিয়াহ'লে এইটো আপোনালোকে চেক কৰিব নোৱাৰিব যিসকল অৰুণোদয় আঁচনি হিতাধিকাৰী আছে প্ৰত্যেক মানুহৰ এটা এটাকৈ অৰুণোদয় আঁচনি আইডি আছে সেই আইডিটো যদি আপোনাৰ তাত থাকে তেতিয়াহ'লে আপোনালোকে ধৰিব পাৰিব যে ভুল লিখিছেনে শুদ্ধ লিখিছে কাৰণ অৰুণোদয় আঁচনি ছাৰ্ভে কৰাৰ সময়ত এন চি চি কেডেটে বহুত ফৰ্ম ফিল আপ কৰে কিবা ক্ষেত্ৰত যদি ভুল হৈ যায় তেতিয়াহ'লে আপোনালোকে টকা লাভ নকৰিব

আপোনালোকে চাৰ্চ কৰি দিব অথবা আপোনালোকৰ সুবিধাৰ্থে মই মোৰ ডিছক্ৰিপশ্যনত এইটো লিংক দি দিম তাত ক্লিক কৰিলে অৰুণোদয় আঁচনিৰ যিটো অফিচিয়েল পেজ আছে সেইটো পেজত আহি যাব আহি যোৱাৰ লগে লগে আপোনালোকে তলপিনে আহিব আৰু তলপিনে আহি যোৱাৰ লগে লগে ইয়াত দেখিবলৈ পাইছে ভিউ ষ্টেটাছ এইটো অপশ্যনত ক্লিক কৰি দিব আৰু এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে অসমৰ যিমান ডিষ্ট্ৰিক্ট আছে গোটেইখিনি ডিষ্ট্ৰিক্ট আহি যাব ধৰক আপোনাৰ ডিষ্ট্ৰিক্টৰ নামটো এইটো হয় ইয়াৰ ছাইডত যিটো চিন দেখিবলৈ পাইছে চিধাকৈ যিটো চিন দেখিবলৈ পাইছে এই চিনত আপোনালোকে ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ লগে লগেই আপোনাৰ সন্মুখতে চাওক আহি গৈছে অৰুণোদয় আঁচনিৰ লিষ্টখন আৰু এই লিষ্টত যিটো নাম্বাৰ আছে ইয়াত চাওক চিৰিয়েল নম্বৰটো ইয়াত দিয়া আছে বেনিফিচিয়াৰী নাম্বাৰ অৰুণোদয় আঁচনিৰ আই ডি নম্বৰটো এইটো হয় আৰু আপোনাৰ নামটো ইয়াত আহি যাব এল এছ চি আপোনাৰ সমষ্টিটো ইয়াত আহি যাব আৰু আপোনালোকে যেতিয়া আবেদন কৰিছিলে আবেদন কৰাৰ সময়ত যিটো বেংক দিছিলে সেই বেংকৰ আই এফ চি কোড ইয়াত আহি যাব আৰু বেংকৰ নামটো ইয়াত আহি যাব এই লিষ্টৰ পৰা আপোনাৰ নামটো কেনেকৈ উলিয়াব ইয়াত চাৰ্চফৰ নেম এণ্ড চাৰ্ছ ফ'ৰ বেনিফিচিয়াৰী নাম্বাৰ এই যিটো নম্বৰ আছে এই নম্বৰ যদি আপোনালোকে চাৰ্চ কৰে চাৰ্চ কৰাৰ লগে লগে আপোনাৰ নামটো আহি যাব বা আপুনি যদি আপোনাৰ নামটো ইয়াত আপোনালোকে টাইপ কৰে আৰু এনেকৈ আপোনাৰ নামটো টাইপ কৰিব টাইপ কৰি ইয়াত ক্লিক কৰি দিব চাৰ্চ কৰি দিব চাৰ্চ কৰি দিয়াৰ লগে লগে এনেকৈ আহি যাব ইয়াত চাওক একেটা নামৰে বহুত মানুহৰ নাম আহিছে আৰু তলপিনে আহি যোৱাৰ লগে লগে ইয়াত চাওক ট'টেল ফৰ্টি ফ'ৰ পেজ আহিছে ইয়াত ছেইম আপোনাৰ নামৰ আৰু আপোনালোকে ইয়াৰ পৰা আপোনাৰ নামটো বিচাৰি উলিয়াব লাগিব আৰু প্ৰথমে আপোনালোকে দেখিব এল এ চি আপোনাৰ সমষ্টিটো ঠিক আছেনে নাই যদি আপোনাৰ ঘৰ ৰহা হয় বা ব্ৰহ্মপুৰ হয় কোনটো সমষ্টিত হয় সেইটো আপোনালোকে প্ৰথমে চেক কৰিব ধৰক আপোনাৰ নামটো বতৰদাৱা সমষ্টিত হয় আৰু বতৰদাৱা সমষ্টিত ইয়াত চাওক বহুতৰ নাম আহি গৈছে সেই ক্ষেত্ৰত ইয়াৰ পৰা আপোনাৰ নামটো উলিয়াবলৈ হ'লে ইয়াত চাওক বটৰদ্ৰা আহিছে ইয়াতো বটৰদোৱা আহিছে ছেইম নাম আহিছে কিন্তু এই যিটো চিন দেখিবলৈ পাইছে এই চিনত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এনেকৈ আহি যাব ইয়াত চাক ব্লেংক দেখুৱাইছে নেটৰ প্ৰব্লেমৰ কাৰণে এনেকুৱা দেখুৱাইছে সেইটো আপোনালোকে দেখিবলৈ পাব এইজ দেখিবলৈ পাব ডিষ্ট্ৰিক্ট ভিলেজ নম্বৰ দেখিবলৈ পাব পঞ্চায়ত ৱাৰ্ড নম্বৰো ইয়াত আহি যাব আৰু এনেকৈ আপোনাৰ সমষ্টিত আপোনাৰ নিচিনা চেম নাম যি যিকেইটা আহে গোটেইকেইটা আপোনালোকে ক্লিক কৰি কৰি আপোনালোকে চেক কৰিব আপোনাৰ কোনটো হয় অতি সহজতে চেক কৰিব পাৰিব ধৰক আপোনাৰ নামটো এইটো হয় ইয়াত যিটো অৰুণোদয় আঁচনি নাম্বাৰ আছে এই নাম্বাৰটো আপোনালোকে কপি কৰিব ইয়াত তলত যিকেইটা নাম্বাৰ আছে এই নাম্বাৰকেইটা আপোনালোকে কপি কৰিব কপি কৰাৰ পিছত পুনৰ বেক হৈ আহিব প্ৰথম পেজলৈ আৰু বেক হৈ আহি যোৱাৰ লগে লগে ইয়াত দেখিবলৈ পাইছে পিউ বেনিফিচিয়াৰী ষ্টেটাছ এইটো অপশ্যনত ক্লিক কৰিব এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্ট কোনটো হয় সেইটো আপোনালোকে ইয়াৰ পৰা দি দিব আপোনাৰ যিটো ডিষ্ট্ৰিক্ট হয় সেইটো দি দিয়াৰ পিছত ইয়াত চাওক ইয়াত আহি গৈছে আপোনালোকে যিটো কপি কৰিছে সেইটো আপোনালোকে পেষ্ট কৰি দিব আৰু পেষ্ট কৰি চাৰ্চ কৰি দিব আৰু চাৰ্চ কৰি দিয়াৰ লগে লগে তৰপিলাই চাওক আহি গৈছে বৰুণোদয় আঁচনিৰ নম্বৰ এই যিটো নম্বৰ আছে এই নম্বৰটো হৈছে অৰুণোদয় আঁচনি আই ডি আৰু এইটো আপোনালোকৰ মনত ৰাখিব লাগিব কাৰণ যেতিয়া ফৰ্মটো ফিল আপ কৰে ফৰ্মটো ফিল আপ কৰা আপোনালোকে চাব যে শুদ্ধকৈ ফিল আপ কৰি আছেনে নাই আৰু যদি কিবা ক্ষেত্ৰত ভুল হৈ যায় তেতিয়াহ'লে আপোনাৰ অৰুণোদয় আঁচনিখন ভেৰিফাই নহ'ব আৰু আপোনালোকে এক টকাও লাভ নকৰিব আৰু গোটেইখিনি ডিটেইলছ ইয়াত আহি যাব ইয়াত আপোনাৰ একাউণ্ট নম্বৰৰ লাষ্টৰ চাৰিটা সংখ্যা আহি যাব পিছত ইয়াত তলপিনে আহি যোৱাৰ লগে লগে ইয়াত আই এফ চি ক'ত আহি যাব সমষ্টিটো আহি যাব কনটেক্ট নম্বৰো ইয়াত কিছুমানৰ দেখাই কিছুমানৰ নেদেখাইচনি আবেদন কৰাৰ সময়ত যিটো মোবাইল নম্বৰ অন্তৰ্ভুক্ত কৰিছিলে সেই মোবাইল নম্বৰৰ লাষ্টৰ চাৰিটা সংখ্যা আহি যাব আৰু তলপিনে আহি যোৱাৰ লগে লগে ইয়াত চাওক কিমানটা ইনষ্টলমেণ্ট কিমান তাৰিখে কিমান তাৰিখে আপোনালোকে পাইছে কিমান তাৰিখে আপোনাৰ একাউণ্টত ক্ৰেডিট হৈছে গোটেইখিনি আপোনালোকে চাব পাৰিব আৰু কিমান তাৰিখৰ পৰা আপোনাৰ একাউণ্টত টকা সোমোৱা নাই পেণ্ডিং হৈ আছে গোটেইখিনি আপোনালোকে চাব পাৰিব আৰু যদি আপোনালোকে চব প্ৰকৃততে অৰুণোদয় আঁচনি হিতাধিকাৰী হয় আপোনালোকে দুটা বা তিনিটা কিস্তি এনেকৈ আপোনালোকে ইয়াত চাওক চাৰিটা কিস্তি পাইছে চাৰিটা কিস্তি পোৱাৰ পিছত আপোনালোকৰ গোটেইখিনি পেণ্ডিং হৈ আছে কিবা ক্ষেত্ৰত খেলি মেলি হোৱাৰ কাৰণে আপোনালোকে টকাখিনি পোৱা নাই সেইসকলে অৰুণোদয় আঁচনি ভেৰিফাই কৰিলে আপুনিও টকা লাভ কৰিব অৰুণোদয় আঁচনি ছাৰ্ভে কৰাৰ সময়ত এন চি চি কেডেটে যেতিয়া ভেৰিফাই কৰিব ভেৰিফাই কৰাৰ সময়ত কিছুমান ডকুমেণ্টছৰ প্ৰয়োজন হ'ব আৰু সেই ডকুমেণ্টছ হৈছে আপোনাৰ আধাৰ কাৰ্ড ৰেচন কাৰ্ড আৰু পান কাৰ্ড আৰু বেংকৰ পাছবুক আধাৰ কাৰ্ড ৰেচন কাৰ্ড পান কাৰ্ড আৰু বেংকৰ পাছবুক এইকেইটা ডকুমেণ্টছ আপোনাৰ প্রয়োজনীয় হ'ব আৰু এই ফৰ্মটো তেওঁলোকেহে ফিলআপ কৰিব আপোনালোকৰ কোনো ধৰণৰ ফিল আপ কৰিব নালাগে বা ফৰ্মটো শুদ্ধকে ফিল আপ হৈ আছেনে নাই সেইটো আপোনালোকে চেক কৰিব আৰু অৰুণোদয় আঁচনিৰ যিটো নম্বৰ আছে আই ডি নম্বৰ আছে সেই আই ডি নম্বৰটো আপোনালোকে ৰাখি থ'ব কিনোদায় আঁচনি ভেৰিফাই হওক বা যিকোনো ক্ষেত্ৰত অৰুণোদয় আঁচনিৰ কিবা প্ৰব্লেম হ'লেই আপোনালোকৰ এই আইডি নম্বৰটো বহুত প্ৰয়োজন হ'ব আশা কৰিছোঁ ভিডিঅ'টো ভালকৈ বুজিব পাৰিছে যদি কিবা অসুবিধা হৈছে কমেণ্ট কৰিব যিমান পাৰি আপোনালোকক সহায় কৰিম আৰু আপোনালোকক সৰু এটা ৰিকুৱেষ্ট ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে যিসকলে নাজানে তেওঁলোকেও জানিব পাৰে